हेलो एवरीवन আপোনালোক সকলোকে আকবা আদৰণি জনাইছো আছমিজ কিচেন চেনেললৈ আজি আপোনালোকৰ ওচৰতে কম সময়ৰ ভিতৰতে আৰু কম বস্তুৰে বনাব পৰা সুজি মিঠাই এটা ৰেচিপি লৈ আহিছো আসলতে আপোনালোকে এই মিঠাইটো মিঠাই বুলিও খাব পাৰে বা পিঠা বুলিও খাব পাৰে কাৰণ এই মিঠাইটোত মিঠাই আৰু পিঠা দুটাৰে সোৱাদ পোৱা যায় ঘৰতে যিকোনো পূজা পাতিলে বা যিকোনো অনুষ্ঠান পাতিলে আপোনালোকে এই মিঠাইটো বনাব পাৰে নাইবা এনেও মিঠা বস্তু খাবলৈ মন গলে কম বস্তুৰে আপোনালোকে এই মিঠাইটো বনাই খাব পাৰে আশা কৰো আপোনালোকে আজিৰ ৰেচিপিটো ভাল পাব তেনেহলে আহকচোন দেৰি নকৰি ৰেচিপিটো আৰম্ভ কৰো সুজিৰ মিঠাই বনাবলৈ ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে প্ৰথমতে কেৰাহী এটাত এচামুচ ঘি দি ললো ইয়াতে আপোনালোকে ঘি দিব নিবিচাৰিলে এচামুচ ৰিফাইন তেল দি লবও পাৰে এতিয়া এক কাপ সুজি দি ললো সুজিখিনি প্ৰায় 10 মিনিট মান কম জুইত ভাজি লম এই সুজিখিনি কম জুইতে লৰাই লৰাই ভাজি লব লাগিব নহলে জুইটো বেছিকৈ বঢ়াই দিলে সুজিখিনি সোনকালে ৰঙা পৰি যাব পাৰে এই সুজিখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰত এবাৰ মিহিকৈ গুৰি কৰি লৈছো জেনেৰেলি পেকেটত কিনিবলৈ পোৱা সুজিখিনি অলপ মোটা মোটা হয় আৰু সুজিখিনি এবাৰ মিহিকৈ গুৰি কৰি ললে মিঠাইকেইটা ধুনিয়া মিহি হ'ব সুজিখিনি 10 মিনিট মান ভাজি ললো এইখিনি এটা ভজা ভজা গোন্ধ ওলাই আহিছে আৰু এয়া 1.5 কাপ গাখীৰ লৈছো ইয়াৰে প্ৰথমতে অলপ গাখীৰ সুজিখিনি দি ললো এইখিনি অলপ অলপ মিক্স কৰি দিছো এতিয়া বাকি গাখীৰখিনিও একেলগে দি ললো গাখীৰখিনি ভালদৰে শুকাই হলে সুজিখিনি লৰাই লৰাই মিক্স কৰি লম এয়া দেখিছেনে গাখীৰখিনি শুকাই সুজিখিনি লাৰু লাৰু হৈ পৰিছে এইখিনি আৰু বেছি শুকান কৰি পেলাব নালাগে গেছটো অফ কৰি দিছো লগে লগে সুজিখিনি প্লেট এখনত উঠাই লৈছো এতিয়া এই সুজিখিনি অলপ ঠাণ্ডা হ'ব দিম এয়া 5-6 মিনিট মান পিছত সুজিখিনি অলপ অলপ ঠাণ্ডা হৈ পৰিছে এইখিনি হাতেৰে চুব পৰা গৰম হৈ আছে এয়া এচামুচ ঘি সুজিখিনি দি ললো এতিয়া সুজিখিনি অলপ মিহিকৈ মঠি লম এই সুজিখিনি হাতেৰে চুব পৰা অলপ গৰম হৈ থাকোতে মিহিকৈ মঠি লব লাগিব সুজিখিনি ঠাণ্ডা হৈ যোৱাৰ পিছত টান হৈ যাব পাৰে আৰু মিহিকৈ মঠিবলৈ অসুবিধা হ'ব এয়া সুজিখিনি মই একেবাৰে মিহিকৈ মঠি ললো আৰু এইখিনি এতিয়া একেবাৰে ঠাণ্ডা হৈ গৈছে এয়া 1 কাপৰ 4 ভাগৰ 3 ভাগ গুৰি কৰি লোৱা চেনি সুজিখিনি দি ললো এই চেনিখিনি কিন্তু সুজিখিনি একেবাৰে ভালদৰে ঠাণ্ডা হোৱাৰ পিছতহে দিব লাগে সুজিখিনি গৰমে থাকোতে চেনিখিনি দি ললে সুজিখিনি বেছি পানী পানী হৈ যাব এতিয়া চেনিখিনি ভালদৰে মিক্স হৈ যোৱালৈ এইখিনি মঠি লম এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলো ভিডিওটো চাই ভাল পালে লাইক আৰু শেয়াৰ কৰি দিব চেনিখিনি গলি যোৱাৰ পিছত সুজিখিনি অলপ অলপ পনিয়া হৈ পৰিছে কিন্তু অলপ পিছত চেনিখিনি শুকাই গৈ সুজিখিনি নিজে নিজে আকৌ ডাঠ হৈ পৰিব এতিয়া আধা কাপ শুকান নাৰিকল গুৰি সুজিখিনি দি ললো আৰু লগতে আধা চামুচ ইলাচি গুৰি দিছো গুটেখিনি ভালদৰে আকৌ এবাৰ মিক্স কৰি লম ইয়াতে আপোনালোকে শুকান নাৰিকলৰ ঠাইত কেঁচা নাৰিকল ব্যৱহাৰ কৰিবও পাৰে আৰু নাৰিকল দিব নিবিচাৰিলে আধা কাপ পাউডাৰ গাখীৰ দি লবও পাৰে এয়া দেখিছেনে চেনিৰ পানীখিনি শুকাই সুজিখিনি আকৌ ডাঠ হৈ পৰিছে গুটেখিনি সুজি মিক্সাৰ মই ভালদৰে মিক্স কৰি ললো এতিয়া মিঠাইখিনি শেপ দি লম অকনমান ঘি হাতত সানি লৈছো এতিয়া সুজিৰ মিক্সাৰ অলপ হাতেৰে লৈ মুঠি মাৰি লৈছো প্ৰথমতে দুহাতৰ মাজত ঘুৰাই ঘুৰাই এটা লাৰুৰ দৰে শেপ দি লম আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেওঁলোকক সাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব এতিয়া এই লাৰুটো ওপৰ ভাগটো আঙুলিৰে এইদৰে অলপ হেঁচি হেঁচি ঘুৰাই ঘুৰাই অলপ জুঙা কৰি লম এয়া চাওক এনেকৈ কৰি লৈছো আৰু এয়া এখন কাটা চামুচ লৈছো চামুচখনৰ এটা ফালেৰে মিঠাইটোৰ চাৰিওফালে অলপ হেঁচি হেঁচি এটা ডিজাইন বনাই দিছো আপোনালোকে এডাল টুথপিক বা চুৰি এখনৰ উলুটা ফালেৰেও এনেকৈ ডিজাইন কৰি ল'ব পাৰে আপোনালোকে মিঠাইখিনি যেনেকৈ বিচাৰে তেনেকৈ শেপ দি ল'ব পাৰে আৰু এয়া চাওক মিঠাইটো মই এনেকৈ মোদকৰ দৰে শেপ দি ললো কেইটামান মিঠাই মই এনেকৈ শেপ দি ললো আৰু এয়া বাকি থকা সুজিৰ মিক্সাৰখিনি লৈছো ইয়াতে 2-3 টোপাল পিংক ফুড কালাৰ দি ললো সুজিখিনিৰ লগত কালাৰটো ভালদৰে মিক্স কৰি লম এইখিনি সুজিৰ মিক্সাৰৰ পৰাও একে ধৰণেৰে মিঠাইখিনি শেপ দি লম এইদৰে ফুড কালাৰ দিয়াটো একেবাৰে অপচনেল হয় আসলতে মিঠাইখিনি মই দুই ধৰণৰ কালাৰৰ কৰিবৰ কাৰণে এনেকৈ অলপ অলপ ৰং মিক্স কৰি দিছো আপোনালোকে কিন্তু কোনো ধৰণৰ কালাৰ নিদিয়াকৈ এনেও মিঠাইখিনি বনাব পাৰিব কাৰণ এই মিঠাইটো এনেও খাবলৈ খুবেই সোৱাদ লগা হয় গুটেখিনি মিঠাই শেপ দি লোৱাৰ পিছত এয়া এটা ফুটা থকা খৰাহি লৈছো ইয়াতে মিঠাইখিনি ভাপত সিজাই লম খৰাহিটো 2 টোপালমান ঘি দি লৈছো ঘিখিনি ভালদৰে চাৰিওফালে সানি লম আপোনালোকে মিঠাইখিনি ভাপত সিজাবৰ কাৰণে এখন চালনী বা ষ্টিমাৰ ব্যৱহাৰ কৰিবও পাৰে এতিয়া মিঠাই কেইটামান খৰাহিটো দি লৈছো
এইফালে চচপেন এটাত 2 কাপ পানী গৰম হ'বলৈ দিছোঁ। চচপেনটোৰ ওপৰত খৰাহীটো দি ল'লোঁ। ঢাকনি এখন খৰাহীটোত লগাই দিছোঁ আৰু মিঠাইকেইটা 10 মিনিটমানৰ কাৰণে ষ্টিম হ'বলৈ দিম। গেছৰ ফ্লেমটো একেবাৰে কমাই থৈছোঁ। 10 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। মিঠাইখিনি ধুনীয়াকৈ সিজি আহিছে। এতিয়া এই মিঠাইকেইটা একেবাৰে ঠাণ্ডা হ'বলৈ দিম। এয়া মই গোটেইখিনি মিঠাই ভাপত সিজাই ল'লোঁ। এইখিনি এতিয়া একেবাৰে ঠাণ্ডা হৈ গৈছে। এই মিঠাইটো এইদৰে খুব কম সময়তে আৰু কম বস্তুৰে বনাই খাব পৰা যায় আৰু খাবলৈও খুবেই সোৱাদ লগা হয়। মিঠাইকেইটা খুব ধুনীয়া কোমল কোমল হয়। তেনেহ'লে অলপ বেলেগ সোৱাদৰ চুজিৰে এই মিঠাইটো আপোনালোকেও বনাই চাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।